ভালে ভালে কোৱা। তাক গালি নাপাৰিব না। অলপৰ মই এটা খবৰ বনি। কি খবৰ? ইমান সোনকালে কামত ধৰিব নালাগে বুলি কবা। ইমান বেছি জ্বৰ হোৱাৰ পিছত আকৌ যদি মেচিনত বহিব লাগে গাৰ বিষ আকৌ বেছি বাঢ়ি যাব। বুজি পাই জানো তাই। সি মাকৰ কাৰণে কিমানখিনি কষ্ট কৰিছে দেখিছেনে? এতিয়া তেনেকুৱা এটা ল'ৰা চিকিৎসা কৰা আমি নাভাবি হাতাপতি বহি থাকিলে ভাল হ'ব জানো? তাৰ ট্ৰিটমেণ্ট হৈ থকা নাই জানো? হৈ আছে, কিন্তু প্ৰপাৰলি ট্ৰিটমেণ্ট হ'বলৈ হ'লে সি সময়মতে খোৱা বোৱা কৰিব লাগিব। ঘৰটো তাই এডজাষ্ট কৰিব পাৰিছেনে বাৰু? কিয় নোৱাৰিব? তাই দুখীয়া ঘৰৰ ছোৱালী, যিকোনো পৰিস্থিতিতে তাই নিজকে মিলাই ল'ব পাৰে। আৰু ঋষিয়ে এই অভাৱনাটনবোৰ দেখিলেহে ভৱিষ্যতে ভাল মানুহ হ'ব পাৰিব। অ বাবা, আজি ৰাতিপুৱা সিহঁত ইমান অসাৱধান কেনেকৈ হ'ব পাৰিলে? বাহিৰত খেলিবলৈ গৈছিল বোলে সি। য'তেই নেখেলক, এই নাহৰজনীৰ কাণ্ড জ্ঞান বোলা বস্তুটো থাকিব লাগে নাই? শাহুৱেক শহুৱেক অহাৰ বাবে তাই ভিতৰত কথা পাতি আছিল, আৰু সিহঁতে দিয়া পুতলাটো লৈয়ে সি বাহিৰলৈ ওলাই গৈছিল। এই এতিয়া বাৰু পুনাটিক এই চহৰখনত ক'ত কেনেকৈ বিচাৰি পাব? এই ওলা, আমি এতিয়াই চহৰলৈ যাওঁ। পুনাটি যদি কিবা এটা হ'বলৈ হয় নহয় মই নিজকে ক্ষমা কৰিব নোৱাৰোঁ। এই ৰচোন বাবা, সিহঁতে পুলিচৰ ওচৰলৈ যাব নহয়, আৰু আমি তালৈ গৈনো কি কৰিব পাৰিম? কেনেকুৱা মাহীয়ে কওক, সেইটোতো নিজৰ ভাগিনীয়ে নহয় নেকি? চা, তই যি কৰ কৰি থাক, মই এনেকৈ ৰং চাই থাকিব নোৱাৰোঁ। মই এতিয়াই যাম। আপোনালোকে যিমান পাৰে সিমান সোনকালে ইনভেষ্টিগেশ্যন কৰিলে কিবা এটা পজিটিভ ৰিজাল্ট ওলাব ছাৰ। তথাপিও কিছুমান প্ৰচিডিউৰ থাকে। আপুনি ল'ৰাটোৰ লিগেল গাৰ্জেন হয় জানো? নহয়, কিন্তু তাক মাকহঁতেও বিচাৰি আছে, সেইকাৰণেহে মই আইনৰ সহায় ল'বলৈ আহিছোঁ। ঠিক আছে, আমি ল'ৰাটোক বিচাৰিম। তেওঁলোকৰ ঘৰৰ এড্ৰেছটো আপুনি কওক, আৰু ল'ৰাটো ক'ৰ পৰা নাইকিয়া হৈছে সেই কথাটো জানিব লাগিব। লগতে ল'ৰাটোৰ ফটো আছে যদি মোৰ মোবাইলত হোৱাটছআপ কৰি দিয়ক। হয় ছাৰ, আমি নিজেই বিচাৰি যাওঁ নেকি? আপুনি নিজে বিচাৰিব হ'লে আপুনি পুলিচৰ ওচৰত আহিবই নালাগে। আমাৰ বিচৰাৰ ধৰণবোৰ অকণমান বেলেগ। প্ৰথমে ওচৰ পাজৰৰ গোটেইকেইখন থানাত খবৰটো দিম, আৰু পেট্ৰলিং পাৰ্টিয়ে ল'ৰাটোক বিচৰাৰ কাম কৰিব। আপুনি সদ্যহতে ফটোখন পঠাই দিয়কচোন। মই চেণ্ড কৰিছোঁ আপোনাৰ মোবাইলত, চাই লওকচোন। আপুনি মাকক এবাৰ ফোন লগাওক, মই এবাৰ কনফাৰ্ম কৰি ল'ব লাগিব। আপুনি সোনকালে নকৰে কিয় কামবোৰ?
আপুনি মোক শিকাব নালাগে। মই জানো নহয় মই কি কৰি আছো। হেল্ল' নাহৰ, কিন্তু ইমান আকস্মিকভাৱে সি কেনেকৈ নাইকিয়া হৈ যাব পাৰে? সেইটোৱেইটো কথা। এনেইতো ওলাই আহি তেওঁলোকৰ বাচ্চাকেইটাৰ লগত কেম্পাছত খেলি থাকে, আৰু আজিতো তাক বাচ্চাকেইটাই লগো নাপালে। এইটোতো বৰ আচৰিত কথা। তাকেইতো, আৰু সি বোলে ভিতৰৰ পৰা পুতলাটো দেখাম বুলিয়ে সিহঁতক লৈ আহিছিল। যদি ঘৰৰ পৰা পুতলাটো দেখুৱাম বুলি আনিছিল তেতিয়াহ'লে সিহঁতক লগ নকৰাকৈ ক'ত গ'ল? নিশ্চয় তাক কোনোবাই, মোৰো সেইটোৱে সন্দেহ হৈছে। মই এটা কথা ভাবিছোঁ ছাৰ। কি কথা কোনাল? অৰ্জুনে তাক কেনেবাকৈ, তুমি অলপমান ধৈৰ্য ধৰাচোন। তুমি এনেকৈ ধৈৰ্য হেৰুৱালে কেনেকৈ হ'ব কোৱাচোন? মই কেনেকৈ ধৈৰ্য ধৰিম মা, সি আজিলৈকে কেতিয়াও এনেকৈ বাহিৰলৈ ওলাই যোৱা নাই। যদি তাক কেনেবাকৈ কোনোবাই, নিগেটিভ কথাবোৰ মনলৈ নানিবাচোন। চোৱা, দেউতা থানালৈ গৈছে, তন্ময়ো আছে লগত। তেওঁলোক গৈছে যেতিয়া কিবা এটা নিশ্চয় চলিউশ্যন ওলাব। তুমি এনেকৈ চিন্তা কৰিলে তোমাৰহে বেছি গা বেয়া হ'ব। তাৰ কিবা এটা হ'লে মই জীয়াই নাথাকিম মা। তুমি আকৌ নিগেটিভ কথাবোৰ কৈছা, অলপ ধৈৰ্য ধৰাচোন, সি আহিব নহয়। যদি আমি বিচাৰি নাপাওঁ তেতিয়া কি হ'ব মা? তুমি ইমান সাহসী ছোৱালীজনীয়ে মনলৈ এনেকুৱা কথাবোৰ আনিলে হয়নে বাৰু কোৱাচোন? তুমি আমাৰ কাৰণে সদায় প্ৰেৰণা আছিলা। তোমাৰ সাহসবোৰৰ কাৰণে আমি যিকোনো প্ৰব্লেমৰ সন্মুখীন হ'লে যুঁজিবলৈ সাহস কৰিছিলোঁ। আৰু এতিয়া যদি তুমিয়ে তেনেকৈ কোৱা তেতিয়াহ'লে আমাৰ কি হ'ব নাহৰ? নহয় মা, ঋষিক মই নিজতকৈ বহুত বেছি ভাল পাওঁ। তাৰ কিবা এটা হোৱাটো মই সপোনতো কল্পনা কৰিবলৈ নোৱাৰোঁ। আজি খেলিবলৈ যাম বুলি কওঁতে মই কিয় বাধা নিদিলোঁ মা? ভুল মোৰ গাতে, ভুল তোমাৰ গাত নহয়, আমিওতো আছিলোঁ তেতিয়া। তুমি মনৰ পৰা নিগেটিভ চিন্তাবোৰ বাদ দিয়া, ভাল কথা ভাবা। নাহৰ, ভগৱানৰ ওপৰত বিশ্বাস ৰাখা, সি উভতি আহিব। আপুনি তেতিয়া তাৰ পাছত কিবা খবৰ পাইছেনে বাৰু? মই ইতিমধ্যে গোটেইকেইখন থানা আৰু আউটপোষ্টত ল'ৰাটোৰ ফটো ছেণ্ড কৰিছোঁ, তেওঁলোকে সকলো এৰিয়াত চাৰ্চ কৰিব। ছাৰ, সি কিমানমান সময়ত ওলাই গৈছে? ৰাতিপুৱা 9:30-10 ভিতৰত। সি নাইকিয়া হোৱা ঠাইখিনিৰ ওচৰে পাজৰে আমাৰ পুলিচে বিচাৰ খোচাৰ কৰি আছে। সেইখিনি ওচৰৰ মানুহৰ ঘৰতো গৈ সোধপোছ কৰিছে। কিবা এটা পজিটিভলি আজিৰ দিনটোৰ ভিতৰত ৰিজাল্ট ওলাব। আপোনালোকে অকণমান ধৈৰ্য ধৰক। যিমানে সময়বোৰ পাৰ হৈ গৈ আছে সিমানে মোৰ ভয় লাগি আছে ইন্সপেক্টৰ। এই ল'ৰাটো নৰ্মেল হ'লেও বেলেগ কথা, সি অসুখীয়া। মাজে মাজে তাৰ মূৰ ঘূৰায়, আৰু মূৰ ঘূৰাই পৰিলে সি একো ক'ব নোৱাৰা হৈ যায়। তেনেকুৱা অৱস্থাত কোনোবাই যদি কিবা অঘটন ঘটায় তেনেহ'লে অলপ ধৈৰ্য ধৰকচোন ছাৰ। আপুনি ইয়াতে ৰওক, কিবা আপডেট পালে মোক জনাব, মই ইয়াতে গৈ থাকোঁ। তুমি ক'লৈ যোৱা? এনেকৈ ৰৈ থাকিলে নহ'ব নহয় ছাৰ, মই ঋষিক নিজে বিচাৰি উলিয়াম। আহিছোঁ ইন্সপেক্টৰ। আপুনি যদি কিবা আপডেট পায় মোক জনাব। ঠিক আছে, আপুনি বহকচোন। ৰামু, কিবা খবৰ পালা নেকি? নাই পোৱা, মই এতিয়াও বিচাৰি আছোঁ। হঠাৎ ইমান ডাঙৰ ঘটনা এটা কেনেকৈ ঘটিব নাজানো। মইতো তেতিয়াই মালিক ঘৰক কৈছিলোঁ, মই তেওঁলোকৰ লগত যাওঁ বুলি। কিন্তু তেওঁলোকে হে নামানিলে। মই যদি তেওঁলোকৰ লগত গ'লোহেঁতেন, মই ঋষি বাবাৰ লগত বাহিৰলৈ ওলাই আহিলোহেঁতেন, তেতিয়া তাক মই কলৈকো যাব নিদিলোহেঁতেন। হ'ব আৰু, বাদ দিয়া এতিয়া এইবোৰ কথা। যিবোৰ হ'ল সেইবোৰ পাহৰি আমি তাক কেনেকৈ বিচাৰি আনিব পাৰোঁ সেইটোহে ভাবিব লাগে। তাকেইতো, সেইকাৰণে মই ঘৰত থাকিব নোৱাৰি ওলাই আহিছোঁ। তেন্তে তুমি ইয়াত কি কৰিছা? সি য'ৰ পৰা নাইকিয়া হৈছে তাতহে তুমি বিচাৰিব লাগে? নহয়, এইফালে তাৰ লগৰ বন্ধু বান্ধৱী কেইজনৰ ঘৰ, সিহঁতৰ ঘৰটো চিনিও পায়, সেইকাৰণে সি এইফালে আহিছে নেকি মই চাবলৈ আহিছোঁ। হয় নেকি? ব'লা তেনেহ'লে, ময়ো তোমাৰ লগত বিচাৰোঁ। ব'লক
বলা। ইমান আৰু ৰ'বচোন, মই আপোনাক এইখিনি সময়ত কিয় ৰখালোঁ আপুনি জানেনে? কাৰণ মই আপোনাক ভাল পাওঁ। আপুনি কিন্তু মানুহটো একদম চলিড আছে। আপুনি মনৰ ভিতৰত যি, বাহিৰতো ঠিক একেই। আৰু সেইকাৰণে মই আপোনাৰ নিচিনা বিশ্বাসী মানুহ অফিচত বিচাৰোঁ। মই এই অফিচটো কোনো কাৰণত এৰি যাব নোৱাৰোঁ, কাৰণ এই অফিচটোৰ লগত নাহৰ বৌ, নন্দিনী মেম আৰু ঋষভ ছাৰৰ সন্মানখিনি জড়িত হৈ আছে। এই অফিচটোৱে যাতে কোনো কাৰণতে ইলিগেল কাম কৰিব নোৱাৰে, সেইকাৰণে মই এই অফিচটোত আছোঁ। নহ'লে মোৰ তোমাৰ নিচিনা মানুহৰ লগত কাম কৰাৰ কোনো ইচ্ছা নাই। নাইচ, এই পাঞ্চুৱেলিটিটোৱে মোক লাগে, আৰু সেইকাৰণে মই আপোনাৰ নিচিনা মানুহ প্ৰিফাৰ কৰোঁ। আৰু আপোনাৰ নিচিনা দুই চাৰিজন ষ্টাফ অফিচত বিচাৰোঁ। অতি সোনকালে মই এটা ইণ্টাৰভিউ কল কৰিম, তাত কিন্তু আপুনি থাকিব লাগিব। কি হ'ল, বেয়া পালে নেকি? মোৰ কাম আছে। শুনিছোঁ নাহৰৰ হেনো ল'ৰাটো ঘৰৰ পৰাই হেৰালে। চাওক, আপোনালোকে যিমান পাৰে মোক কোঅপাৰেট কৰক, নহ'লে কিন্তু নাহৰে গোটেই জীৱনটো ল'ৰাটো বিচাৰি থাকোঁতেই যাব। হেল্ল' ছাৰ, হ'ব আমি নাহৰ, তই ইয়াত এনেকৈ বহি আছ যে? ৰ'বচোন, আপুনি অকণমান ধৈৰ্য ধৰকচোন। এতিয়া আমি চবেই মিলি পুনাতিক বিচাৰিবহে লাগে। এনেকৈ আমি হাত সাৱতি বহি থকাটো ভাল হৈছে জানো? ৰচোন বাবা, তই ইমান হুলস্থুলখন নকৰচোন, এইখন তোৰ গাঁও নহয়। জানো মই গাঁও নহয়, সেইকাৰণেতো মোৰ বেছি চিন্তা হৈছে। গাঁও হোৱা হ'লেতো এতিয়ালৈকে তাক বিচাৰিয়ে পালোহেঁতেন। দেউতা আৰু তন্ময় থানালৈ গৈছে, পুলিচেও বিচাৰিব নোৱাৰে। আপুনি কিয় তেনেকৈ কৈছে? বিয়নি, আমি তাক যিমান কষ্ট কৰি বিচাৰিম, পুলিচে সিমান কষ্ট কৰি নিবিচাৰিব। গতিকে ইয়াত তেনেকৈ আমি বহি থাকিব নোৱাৰোঁ। মইতো ভাড়াঘৰৰ ওচৰে পাঁজৰে তাক বিচাৰি চাইছিলোঁ, কিন্তু তই এটা কাম কৰচোন, তাৰ লগৰ বন্ধু বান্ধৱীবোৰৰ মাকহঁতক ফোন এটা কৰচোন, কিবা খবৰ পাবও পাৰোঁ আমি। সবলৈকে ফোন কৰিলোঁ, কিন্তু এতিয়ালৈকে একো খবৰ পোৱা নাই। থানাৰ পৰা কিবা খবৰ আহিছেনে? নাই অহা এতিয়ালৈকে। থাক তহঁত তেনেকৈ বহি, মই যাওঁ, মই পুনাতক আজিয়ে বিচাৰি উলিয়াম। বাবা, বাবা শুনচোন। মা, ময়ো যাওঁ, বাবাই ঠিকেই কৈছে, মই ইয়াত এনেকৈ শান্তিত বহি থাকিলে নহ'ব, মই তাক বিচাৰি উলিয়াবই লাগিব। নাহৰ, নাহৰ শুনাচোন, নাহৰ, তাক সোনকালে ঘূৰাই না প্ৰভু, মই কাবও কৰিছোঁ তোমাৰ ওচৰত, তাৰ একো বিপদ হ'বলৈ নিদিবা, তাক উভতাই লৈ আহা তুমি। পালানে কিবা খবৰ? নাই পোৱা, ইয়ালৈকে অহা নাই বোলে। তোমালোকে চবতে খবৰ লৈছানে? অঁ, বলাচোন, ভাড়াঘৰৰ ওচৰত থকা বস্তুটো তেওঁ খবৰ লওঁ। অঁ বলক। ময়ো আহোঁ নেকি আপোনালোকৰ লগত? আহা, বেছি দেৰি নকৰিবা। অঁ, হে ভগৱান, কি হ'ব এতিয়া? চব আল্লাৰ ওপৰতে এৰি দিছোঁ এতিয়া। সিহঁতে যিমান পাৰে বিচাৰি আছে, কিন্তু একো খবৰ পোৱা নাই। আজিকালি এইবোৰ সোপাধৰ ওলাইছে নহয়, মোৰ কিন্তু কথাটো শুনি ভয়ে লাগিছে। তুমি তেনেকৈ চিন্তা নকৰিব, ল'ৰাটো জানো অসুখীয়া নহয়, সি ক'ৰবাত সোমাই থাকিবও পাৰে। আপুনি কোৱাটো হ'লেই হ'ল আৰু প্ৰভু, নহ'লে বেচেৰি নাহৰজনী কি অৱস্থা হ'বগৈ। মোৰহে নাহৰলৈ চিন্তা লাগিছে। অলপ আগতে মই ফোন কৰিছিলোঁ, ভনীয়েকে ধৰিছে, তাই বোলে পুতেকৰ কথা ভাবি ভাবি বেহুচ হোৱাৰ দৰে হৈ গৈছে। বলকচোন আমি তালৈকে যাওঁ। তুমি ঠিকেই কৈছা, কামখিনি সামৰা,
আর মই এখানে হেক করে আমি তালৈ যাম বলা। ঠিক আছে বলা। আরে এইমাত্র মই এইখিনি তাতে দেখিছিলো, হঠাৎ কত গুছি গেল। বলাচোন বলা, এইফালে যাওঁ বলা। অ তোমালোকে কত পালা তাক? ইয়াৰ পৰা এক কিলোমিটাৰমান দূৰত অকলে অকলে খোজকাঢ়ি গৈ আছিল। হে ভগৱান! কলিজা, তুমি কলৈ গৈছিলা কোৱাচোন? মই দেউতাক বিচাৰি গৈছিলো। যলৈ যাব গাঁৱৰ মানুহে আকৌ তাক ইয়াতে থৈ যাবহি। এই সৰু কথাটোকে তাই বুজি নাপালে, তাৰ চিকিৎসা তাতহে হব, গাঁৱত নহয় বোলে। তই তাইৰ কথাটো অলপমান বুজিবলৈ চেষ্টা কৰচোন, সন্তানটোৰ কাৰণে তাই চিন্তা কৰে কাৰণেহে। আমি কি তাৰ কথা নাভাবো, তাৰ ভাল ভাবিয়ে আমি তেনেকৈ ভাবিছিলো।